গুৱাহাটী ষ্টেচনৰ ভিতৰৰ খণ্ড ৰাতি পিছত ট্ৰেইন দেৰি আছিল মই বোলো অলপ ভিডিঅ'কে শ্বুট কৰোঁ বহুত ভাল লগা হ'ল আগতকৈ বহুত ভাল বনাই দিলে গুৱাহাটীৰ ষ্টেচনৰ ভিতৰত বহুত ভাল লাগিল এতিয়া আমি ৰাতিপুৱা উঠিলোঁ দেখিছোঁ উৰিষ্যাত আছোঁ বহুত বৰষুণ দি আছে বাহিৰত আমি অলপ পিছত কটক পাম তাতে নাস্তা কৰিম এতিয়া আমি এইটো মহানদী উৰিষ্যাৰ মহানদী বুলি যিখন নদী আছে বহুত বহল নদী আৰু ট্ৰেইনৰ পৰা শ্বুট কৰি ভালেই লাগিছে দেখাত বেছি ভাল লাগিছে পিছে কেমেৰা কওঁতে অলপ মানে খিৰিকীৰ পৰা কৰিছোঁতো খিৰিকী উইণ্ড'ৰ পৰা কৰিছোঁ বালি চব পানী শুকাই গ'ল পৰা বালি আজি আছোঁ উৰিষ্যাত অলপ পিছত কটক পাম তাৰপৰা ভুৱনেশ্বৰ পাম প্ৰায় আবেলি 3টামান বজাত বিশাখাপট্টনম অন্ধ্ৰ প্ৰদেশ পাম অহাকালি মংগলবাৰে পাই যাম আমি এয়া কটকত আছোঁ এতিয়া কটকৰ পৰা আমি কি খাইছিলোঁ চিংৰা আৰু বৰা এনেকৈ 20 টকীয়া প্লেট দিছিলে এতিয়া আহিলে আমাৰ ভুৱনেশ্বৰ পালোঁ ভুৱনেশ্বৰত আমি একদম ইডলি বৰা এনেকৈ আমি প্লেট ল'লোঁ খাইছোঁ এইখিনি ভিডিঅ' শ্বুট কৰা নহ'ল বহুত কম সময়ৰ কাৰণে ৰখে মাত্ৰ 2 মিনিট ৰখাইছে ভুৱনেশ্বৰ বহুত ডাঙৰ জংচন হয় বহুত এইটো চাইডে আপনি এফালে আহিব আপনি এফালে বংগোপসাগৰ চিল্কা হ্ৰদ আগত মই যেতিয়া বেংগলোৰ হয় একদম মানে ৰাতিপুৱা আৰ্লি মৰ্ণিং থাকে এইখিনি সময়ত আজি অলপ অলপ এতিয়া কিমান হ'ল তেওঁতো 10:30 মান হ'ল কিমান দূৰলৈকে দেখা যায় কেৱল পানী ন সাগৰ বংগোপসাগৰ না বংগোপসাগৰ মানে তাৰ পাৰে মানে ট্ৰেইন লাইন ভাল লাগে বহুত ভাল লাগিছে উৰিষ্যাৰ চিল্কা হ্ৰদ বংগোপসাগৰ